Hey guys! এটা বিশেষ নিউজ লৈ আপোনালোকৰ আগলে আমি আহিলোঁ। আচলতে কি হয়, আমাৰ 10 এপ্ৰিলত এটা ইউটিউব ইউনিয়নৰ লখিমপুৰ ইউটিউব ইউনিয়নৰ এটা মিটআপ ৰখা হৈছে। চ' মিটআপটোত আপোনালোকে আহক, এনজয় কৰক কৰক। আৰু লখিমপুৰৰ ওচৰ পাজৰ যিমানখিনি ইউটিউবাৰ আছে, যোনে আহিবলৈ ইচ্ছা কৰে সকলো আহিব পাৰা। আৰু ডেটটো আমাৰ 10 তাৰিখ, তোমালোকে যোনে বিচাৰা আহিব পাৰা, আমাৰ কোনো বাধা নাই। লখিমপুৰৰ হ'ব লাগিব বুলি কোনো কথা নাই, যোনে ইণ্টাৰেষ্টেড আছা চব আহিব পাৰা। আৰু লগত তোমালোকে যিমান পাৰা ইউটিউবাৰ আনিব পাৰা, ক্ৰিয়েটৰ আনিব পাৰা, আৰু মিউজিক মাস্তি খানা পিনা চব হ'ব। গতিকে মুঠতে তোমালোকে চাব, আহিব, সহযোগ কৰিব। চ' বাই। অ' ৰাজা, অ' ৰাজা, অ' কালু ক' এ কালু নহয় মই, আৰে আমাৰ ইউটিউব ফেষ্টৰ ৰিভিউটো দে আকৌ। নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰ স্বাগতম জনাইছো। আমি অহা এপ্ৰিল মাহৰ 10 তাৰিখে এটা খুব ডাঙৰ এখন আচলতে আদৰণি সভা পাতিছো বুলিয়ে ক'ব লাগিব। আচলতে আদৰণি সভা নহয়, এখন গ্ৰেণ্ড মিটআপ পাতিছো। চ' বহুতো ধৰণৰ তাত ক্ৰিয়েটৰ আপোনালোকে দেখিবলৈ পাব। হয়তো আপুনিও যদি এজন ক্ৰিয়েটৰ, তেনেহ'লে আপুনিও যোগদান কৰিব পাৰিব। গতিকে আশা কৰোঁ আপুনিও আহিব আৰু আপোনাৰ ঘৰৰ আশে পাশে যিমান ক্ৰিয়েটৰ আছে সকলোকে লৈ আহিব। চ' গাইজ, লগ পাম একেবাৰে 10 এপ্ৰিল। Hey everyone, this is Madhurjya here. So there is a YouTube creator fest on 10th of April on North Lakhimpur. So if you are a creator out there, you can join us on that day. For more information, I'll put the link to my Instagram in the description. You can connect with me there and I'll provide you all the information regarding the creator's fest. So stay tuned, stay connected. Thank you.